يصلون على السلام عليكم ورحمة الله وبركاته خانمانی درخواست مندلی আজি আমি আলোচনা কৰিম যদি কোনোবা ব্যক্তি মৃত্যুবৰণ কৰে সেই মৃত্যুবৰণ কৰা ব্যক্তিৰ ঘৰত দাৱাত খোৱাটো জায়েজ নে নাজায়েজ বা দাৱাত কৰাটো জায়েজ নে নাজায়েজ মনে মনে বন্ধুসকল ইয়াত এটা কথা মনত ৰাখিব লাগিব মৃত্যুৰ খবৰটো আনন্দৰ খবৰ নে দুখৰ খবৰ আমি সকলোৱে কম এই খবৰটো দুখৰ খবৰ আৰু জিয়াফত আৰু দাৱাত আনন্দৰ সময়ত কৰা হয় দুখৰ সময়ত কৰা নহয় যাৰ কাৰণে যেতিয়া হযৰত জাফৰ রাদিয়াল্লাহু তাআলা আনহু শহীদ হৈছিল হুজুৰ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে হুকুম কৰিছিল যে তোমালোকে জাফৰৰ ঘৰত খানা পৌঁছাই দিয়া তাৰ কাৰণ হল তেওঁলোকক এনেকুৱা এটা কষ্টৰ খবৰ আহিছে আৰু এনেকুৱা এটা দুখ পাইছে তেওঁলোকে যেটো দুখৰ কাৰণে তেওঁলোকে খোৱা বোৱাৰ পৰা দূৰত থাকিছে সেই কাৰণে হুজুৰ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে এই আদেশ দিছিল আৰু হুকুম কৰিছিল আৰু ইয়াৰ কাৰণে আমাৰ ওপৰত মুস্তাহাব হ'ল যদি আমাৰ কোনোবা ওচৰ চুবুৰীয়া বা নিজৰ ৰিষ্টাদাৰ কোনোবা মৃত্যুবৰণ কৰে তেন্তে ৰিষ্টাদাৰৰ ওপৰত আৰু ওচৰ চুবুৰীয়াৰ ওপৰত মুস্তাহাব হ'ল যে সেই ঘৰত আপোনাৰ নিজৰ শক্তি আৰু ওচৰত মোতাবিক খানা পৌঁছাই দিয়া তিনিদিনলৈকে এদিন দুদিন তিনিদিনলৈকে আমি খানা পৌঁছাই দিব পাৰোঁ এইটো মুস্তাহাব কিন্তু ইয়াৰ অৰ্থ এইটো নহয় যে সেই মৃত্যুবৰণ কৰা ব্যক্তিৰ ঘৰত চৌকা জ্বলাব নোৱাৰে খানা বনাব নোৱাৰে খানা যদি বনাব বিচাৰে তেওঁলোকে আৰু খানা বনোৱাৰ মানসিকতা তেওঁলোকে ৰাখে তেন্তে তেওঁলোকে খানা বনাব পাৰিব একো অসুবিধা নাই আমি যিটো শুনি আহিছোঁ যে তিনিদিনলৈকে মৃত্যুবৰণ কৰা ব্যক্তিৰ ঘৰত আপোনাৰ খানা বনোৱাটো নাজায়েজ আৰু হাৰাম এইটো এটা প্ৰচলিত কথা ইয়াৰ কোনো দলিল নাই মনৰ বন্ধুসকল সেইকাৰণে খানা পচোৱাটো মুস্তাহাব আৰু তেওঁলোকৰ ঘৰত আমি খানা পচাব পাৰোঁ আৰু তেওঁলোকেও যি ঘৰত মৃত্যুবৰণ কৰে সেই ঘৰৰ মানুহে খানা বনাব পাৰে দ্বিতীয় কথা হ'ল এই মৃত্যুবৰণ কৰা ব্যক্তিৰ ঘৰত তিনিদিন সাতদিন পাঁচদিন এনেকুৱা দিন মোতায়ন কৰি পেলাই দাৱাত কৰাটো জায়জ নে নাজায়জ মৰমৰ বন্ধুসকল এইটো একেবাৰে এটা বিদাত এই কামটো বিদাত তাৰ কাৰণ হ'ল কৰোণে চালাচা তিনিটা জামানাত তিনিটা কৰোণত তেনেকুৱা কোনো আমি কথা নাপাওঁ তেনেকুৱা কাম আমি কিতাপ অধ্যয়ন কৰিলে নাপাওঁ কোনো এটা কিতাপত এনেকুৱা লিখা নাই যে তিনিদিন সাতদিন পাঁচদিন পিছত এই আপোনাৰ সত্তৰ যুগত হুজুৰ সাল্লাল্লাহু আলাইহি ৱাসাল্লাম চাহাবা আৰু তাবিউনৰ যুগত তেওঁলোকে এনেকুৱা কৰিছিল আমি ক'তো নাপাওঁ যেতিয়া তেওঁলোকৰ জামানাত নাছিল তেওঁলোক আল্লাহৰ ভক্ত আছিল হুজুৰ সাল্লাল্লাহু আলাইহি ৱাসাল্লামৰ সুন্নতৰ ওপৰত আপোনাৰ কি আছিল আশিক আছিল তেওঁলোকে তেওঁলোকে যদি কৰা নাই আমি কিয় কৰিম সেইকাৰণে এনেকুৱা কাম আৰু কৰ্ম বিদাতত গণ্য হ'ব ইয়াৰ পৰা আমি বিৰত থাকিব লাগিব মৰমৰ বন্ধুসকল দ্বিতীয় কথা হ'ল যদি দিন মোতায়ন নকৰাকৈ দিন নিৰ্দিষ্ট নকৰাকৈ যদি কোনোবাই দাৱাত কৰে সেই দাৱাতটো কেনেকুৱা মৰমৰ বন্ধুসকল যদি কোনোবা ব্যক্তি মৃত্যুবৰণ কৰা ব্যক্তিৰ ঘৰত তেওঁলোকে যদি দিন নিৰ্দিষ্ট নকৰাকৈ দাৱাত কৰে তেন্তে সেই দাৱাতটো আমি খাব পাৰোঁ যাব পাৰোঁ একো অসুবিধা নাই আৰু এইটো জায়েজ জায়েজত গণ্য হ'ব মৰমৰ বন্ধুসকল ইয়াত ৰখি পেলাই এটা কথা মনত ৰাখিব লাগিব আমাৰ সমাজত এটা কথা প্ৰচলিত আছে মৃত্যুবৰণ কৰা ব্যক্তিৰ ঘৰত খানা খোৱাৰ পিছত যি ব্যক্তিয়ে খানা খাব আৰু দাৱাত খাব দাৱাত খোৱাৰ পিছত সেই ব্যক্তিৰ দিলটো মুৰ্দা হৈ যায় এবাদত কৰিবলৈ মন নাযায় মৰমৰ বন্ধুসকল আজিলৈকে মোৰ ডাঙৰ ডাঙৰ শিক্ষক শিক্ষাগুৰু মোৰ ওস্তাদসকল আছে তেওঁলোকে লিখিছে আৰু তেওঁলোকৰ মুখৰ পৰাও মই শুনিছোঁ মই নিজেও অলপ হ'লেও অধ্যয়ন কৰিছোঁ ক'তো মই পোৱা নাই এইটো যে দিলটো মুৰ্দা হৈ যাব বুলি যদি আপোনালোকে পায় কোনোবাই তেনেহ'লে কমেণ্টত লিখি দিব আমি মোৰ কি কয় মই মোৰ কথা খুদৰাই ল'ম কিন্তু আজিলৈকে পোৱা নাই
এটো এটা প্রচলিত কথা যেটো কথার কোনো দলিল নাই কোনো প্রমাণ নাই কোরআন হাদিসত সেই কারণে আমি খানা খাব পারো ইয়াত আমি মূল কথাটো আকৌ মনত পেলাই দিব বিচাৰিছো সেই কথাটো হল যে মৃত্যুবরণ করা ব্যক্তির ঘরত প্রথমত রিস্তাদারের উপর মুস্তাহাব হল তিনি দিন খানা পৌঁছাই দিয়া আৰু দিন মোতায়েন করে পেলায় দাওয়াত খোয়া আৰু দাওয়াত করা আৰু আপনার জিকির আসকার ঠিক তেনেকুয়া কোরআন খানি কোরআন খতম করা গোটেইখিনি কাম আপনার বেদাতত গণ্য হব গুণা হব একো সওয়াব না পায় আৰু যদি দিন মোতায়েন নকরাকৈ দাওয়াত করে তেনেহলে দাওয়াত খোয়াটো জায়েজ আৰু কি কয় দাওয়াত করাটো জায়েজ কিন্তু কোরআন কি করা কোরআন খানি করা কোরআন খতম করা আৰু তার ভিত্তিত টকা দিয়া ইসালে সওয়াবর কারণে একেবারে আপনার নাজায়েজ আৰু হারাম আশা করব আপনাদের এই গোটেইখিনি কথা ভালকৈ বুঝি পাইছে এই কথা আপনার হাদিসত আছে ইবনে মাজাত আছে আপনার কি কয় বাহরুর রাইক আছে বাহরুর রাইকত এইটো আপনার কি কয় খণ্ড নম্বর 2 আর পৃষ্ঠা নম্বর 207 ফতোয়া সামিত আপনার খণ্ড নম্বর 3 আর পৃষ্ঠা নম্বর 340 এই কথাখানে লিখা আছে আশা করো আপনাদের এই গোটেইখিনি কথা বুঝি পাইছে মোর কারণে দোয়া করব ইনশাআল্লাহ ইয়ার পিছত মোর এজন মরমর বন্ধু মই একেলগে হেৰি কৰিছিল পঢ়িছিল মৌলানা জৈনুল হক তেখেতে মোক ইয়াৰ ওপৰত অলপ কবলৈ হেৰি কৰিছিলে কৈছিলে সেইকাৰণে মই ইয়াৰ ওপৰত কি কয় অলপ ক'লো কিন্তু আৰু অলপ কবলৈ আছে আপোনালোকে দোৱা কৰিব যাতে আগতেও গোটেইখিনি কথা দলিল ভিত্তিক আলোচনা কৰিব পাৰোঁ আসসালামু আলাইকুম ওয়া ৰাহমাতুল্লাহি ওয়া বাৰাকাতুহু